আছে কে কি হইতে কে কি আছে এবা ডৌটু দেখা নিবি ডৌটু হ এনে ডৌটু এনে কো মোহনা ডৌটু আ মু মু খুজতো কেনে কো নরমাল না মু খুজতো নরমাল না এনে জেনে কা মানুহে কাহে তেনে কা নে এনেকা এনেকা খুজছো কেনে গলা এনেকা তো উলে তুলো হি তলে মিগ পোস উলে ঘন্য নদকা ঘর দিন চলা খালি এবো অ্যাক্টিং কইবলে ভাল দে রিয়েল লাইফত আমার যিমান আছে দেখা শক্তিটো একদম স্ট্রং হয়ে থাকিব লাগে এবোৰ পা আতৰি থাকিব লাগে কারণ বাতৰি আদিত আমি দেখি আছো দেখা শক্তিটো ইয়াৰ পা আতৰি থকা মানে দেখাজন হৈছে ঘৰখনৰ হিরো ঘৰখন শক্তিশালী হৈ থাকিব সমাজ শক্তিশালী হৈ থাকিব দেশ শক্তিশালী হৈ থাকিব গতিকে এইবোৰ এটা ডিআই দোকান দি থাকিব কিন্তু যিমান পাৰি আতৰি থাকি নিজৰ মনটোক কিবাকে ব্যস্ত কৰিব লাগে যাতে আমি মানে নিচামুক্ত হৈ থাকিব পাৰোঁ সেইটোৱে মোৰ মানে সকলোকে বিশেষ অনুৰোধ সকলো শক্তিশালী হৈ থাকিব লাগে আৰু সবতকৈ ভাল লগা কথাটো হৈছে যে লকডাউন দিলে দুটাকে মহামাৰী দুটা টাৰ্ম আমি পাৰ কৰিলোঁ সেইটো সময়ত আমাৰ বহুত ল'ৰা কিন্তু স্বাৱলম্বী হ'ল কোনোবাই গাহৰি পালন কৰিছে কোনোবাই মাছ উৎপাদনত লাগিছে আমাৰ মোহনেওতো এবাৰ পুখুৰী খান্দিছে মাছ দিব এবাৰ প্ৰথমে কি মাছ দিবি প্ৰথম হিচাপে মই শুকান মাছে পুহিম চা এ মোক এবাৰ তোক সিবাৰ মাজতে বুৱতি নৈ এইটো মিউজিকটো নেকি হয়নে ভাল হৈছে মোক এজনে কাণৰ কাষত কৈছে এইটো ক'ব দেই ভাল হৈছে গেপটো খাই দি যাবি ভাল হৈছে ধুনীয়া হৈছে এ মিউজিকটো গেপটো খাই দিবি ভাল হৈছে কাৰণে প্ৰথমবাৰ দিছোঁ ন বেছিকৈও নিদিবি এটা জোখত দিবি গায়কটো গাবলৈ দে বাবা আৰু এইটো এইটো ইমান মুখৰ ওচৰত লৈ কথা নকয় এইটো হাতো লাগি থাকে তো অকণমান আঁতৰৰ পৰা ক'ব লাগে মাইক্ৰফোনটো নহয় মই কথা কোৱাৰ আগত দাদাজনে যে কথা কৈ আছিল মাংস খাইছে বোলে মাংস মাংস গোন্ধাই আছে এইটো এইটো গোন্ধাইছে ভয় দিওঁ দে মই আকৌ গোটেই গোটেই গিলি দিওঁ এই মোক এইবাৰ তোক সিবাৰ মাজতে বহুত দিন ঐ মই গেপটো খাই দিম ৰেডি গেপটো খাই দিম এই মোক এইবাৰ তোক সিপাৰ মাজতে বহুত দিন ঐ এই মোক এইবাৰ তোক সিপাৰ মাজতে বহুত দিন ঐ মাজতে বুৱতি নৈ কিয় মাৰিছে সেইটোৱে গেপটো মই গেপ মানে সময়টো মই কমিটিয়ে কিবা খোৱা বস্তু দিব বুলি ভাবিছিলোঁ এইটোৱে এই মোক এইবাৰ তোক কিবা মাজতে বুৱতি নৈ এই চৰাই হোৱা হ'লে এইটো কি এইটো কি চৰাই মাতটো দি দিলোঁ চৰাই হোৱা হ'লে উৰি গ'লোহেঁতে সেইটো কি চৰাই উৰি গুচি গ'ল তোৰ মূৰটো হ'ল গান এটা শান্তিয়ে গাবলৈ নিদিয়া এইফালে আছোঁ তই যে অথনি ইয়াৰ পৰাই কলি এই ছোৱালী এজনী হাত দাঙি দিছে কাৰণে দিছোঁ তোৰ চকু কিমান পাৱাৰফুল মই চাওঁ চকু দিটোতো তই দেখিছই এতিয়া আমাৰ চিকিৎসা বিজ্ঞানে এটা কথা কয় যে চকুক বাদ দিওঁ আমাৰ দেহৰ কোনটো অংগ দ্বিতীয় চকু বুলি কয় বেলেগ চকু আছে নেকি চিকিৎসা বিজ্ঞানে কয় যে চকু দি আমি দেখোঁ এই দুটা চকু বাদ দি আমাৰ দেহৰ কোনটো অংগক দ্বিতীয় চকু বুলি কয় মানে চকুৰ কাম কৰে কি চা নেজানো এই আঙুলি কাৰণ আমি আন্ধাৰত আমি এনেকৈ চুই পেলাই গম পাওঁ নে নাপাওঁ এইখন কিতাপ এয়া ফণী এইটো মোবাইল এতিয়া তোৰ দ্বিতীয় চকুনো কিমান এক্টিভ মই এবাৰ চাওঁ বুলি ভাবিছোঁ আছেনে এক্টিভ নে হ'ব চা দে চকু মুঠ তই চুই কৈ দিবি মই কি চুবলৈ দিছোঁ চকু দি নেচাবি কিন্তু হ'ব ৰেডি এইটো চুই কচোন কি দিছোঁ নাচাবি এইডাল দীঘলীয়া অ অ এইটো মম নেকি চা মম অ মম জ্বলি আছেনে নুমাই আছে এইটো জ্বলি আছে অ তাপ ময়ো পাইছো এইটো কি কচোন এই দ্বিতীয় চকুটো ষ্ট্ৰং তই নেদেখাকে চুয়ে গম পাইছো এইবাৰ কবি দেই চকু নেমেলিবি এইটো কি কচোন চুই পেলাই এই ভালে ভালে মই হাতেদি লগাই দিম এইটো এইটো কি কোনটো চা এইটো মই এইডাল ধুলুকা বাহ নেকি চা
ভলুকাবা কিন্তু কোমল কোমল থা গাঠি বিলাক মই সাচি দিছো থ্যাংক ইউ দাদা আপোনালকে চন্দ্র প্রথম যিজন মানে খোঁজ দিছিল তার নামটো জানে নীল আর্মষ্ট্রং দ্বিতীয় খোঁজটো কোনে দিছিল জানে নে তেখেতে দিছিল কারণ এনেকে দিয়ে এনেকে দিয়ে আর এয়াও হয়েছে আমার নীলদা আমি নীলদা আমার গাড়ির বিভাগত আছে তেওঁৰে গাড়ি তেওঁৰ গাড়িতে ঘুরি আছো আর নীলদাক আমি মরমতে নীল আর্মষ্ট্রং বলে মাতো কিয় মাতো আর্মষ্ট্রং বলে নীলদা নীলদা নীল আর্মষ্ট্রং থ্যাংক ইউ ভাল স্বাস্থ্য নমুনা দেখিলে আমার বডি নহলেও হব লগত এজন আছে তো তো দ্বিতীয় চকু বহুত একটিভ বহুত বহুত ধন্যবাদ আগলেও এনেকেই থাকক আর একটা কথা কই থাও আমি অনুষ্ঠানের বেশি দীঘল নক যেহেতু ইয়ার রেডি হব এটা এইখানে সময় লাগবে আর এই মরম চেনেহটো সদায় থাকক আমি সেইটোৱে বিচাৰো আপোনালোকৰ কাৰণে ডান্স এটা লৈ আহিছোঁ সেইটো অকণমান দেখুৱাম দেখুৱাই আমি অনুষ্ঠানটো সামৰিম নাচিম নেকি অঁ থেংক ইউ থেংক ইউ আমি দেৰগাঁৱত শ্ব' কৰিলোগৈ এইটো সঁচা কথা দেৰগাঁৱত শ্ব' কৰিলোঁ চিনাকি খুৰা এজন অনুষ্ঠান চাবলৈ আহি পেলাই নোৱাৰিলে আহিব পিছদিনা ফোন কৰিছে সিদ্ধাৰ্থ কালি দেৰগাঁৱত তোমালোকে শ্ব' চাব নোৱাৰিলোঁ অহা সময়তে এনেকৈ আমাৰ ঘৰতে ছাগলী পোৱালি দেখা নাই ন কেমেৰাটোৰ পৰা ছাগলী পোৱালি দুটা জগিল সেইকাৰণে আৰু আহিব নোৱাৰিলোঁ মই বোলো হ'ব দিয়ক কেতিয়াবা সোমাই যাম কৈছে আৰু শুনা না সিদ্ধাৰ্থ মই বোলো কওক খুৰা কৈছে তোমালোকৰ অনুষ্ঠান চাবলৈ যাওঁতেহে ছাগলী পোৱালি হ'ল সেইকাৰণে ছাগলী পোৱালি দুটাৰ নাম কে কে মোহন ৰাখি দিছোঁ সঁচা কথা তাতকৈ বিশ্বাস কৰক খুৰাই কালি ফোন কৰিছে এতিয়া ছাগলী পোৱালি দুটা কালাৰটো ক'লাই আমি দুটা ক'লা যে আৰু এতিয়া মাত ফুটিছে বেবাইছে কেনেকৈ বেবাইছে জানে কে কে মন কে কে মন ই এতিয়া এতিয়া খুব ফূৰ্তি পাইছে যেতিয়া মাঘ বিহু ৰেপিব তেতিয়া গম পাবি বোলে আও হৰি থেংক ইউ যোৱাটো নহবগে চাগে দেখিলে